হে গাইজ, ৱেলকাম বেক টু জিএলপি ষ্টাডি। আপোনালোকে মোক ফিডবেক, যিটো ফৰ্ম আছে ফিডবেক ফৰ্মৰ কথা সুধি আছিল যে ফিডবেক ফৰ্মখন লৈ যাব লাগিব নেকি। কথাটো হ'ল যে কিছুমান চেণ্টাৰত ফিডবেক ফৰ্মটো খুজি আছে, কিছুমানত লগা নাই। একচুৱেলি মেণ্ডেটৰী নহয়, মই আপোনালোকক চাজেষ্ট কৰিম ফিডবেক ফৰ্মখন লৈ যাব। তো কিছুমানে ফিডবেক ফৰ্মখন এতিয়ালৈকে পোৱা নাই, মই ফিডবেক ফৰ্মখন দি দিছোঁ। আপোনালোকে স্ক্ৰীনশ্বট লৈ ল'ব, এইখন হ'ল ফিডবেক ফৰ্মটো, ইয়াৰ পৰা স্ক্ৰীনশ্বট লৈ ল'ব, নহ'লে মই ভিডিঅ'টোৰ ডিছক্ৰিপশ্যনত দি দিম, তাৰ পৰা ল'ব পাৰিব। তো এইটো আপুনি স্ক্ৰীনশ্বট লৈ ল'ব, মই ইয়াতে ফুল স্ক্ৰীন কৰি দিছোঁ, অলপ ৱেইট কৰিব। এইটো আপোনাৰ এটা স্ক্ৰীনশ্বট লৈ লওক, ডিছক্ৰিপশ্যনতে পাই যাব। তো এইটো ভিডিঅ'ত এইখিনি আছিল। এনেকুৱা ধৰণৰ ভিডিঅ'টো পাবলৈ, ভিডিঅ' পাবৰ কাৰণে চেনেলটোক ছাবস্ক্ৰাইব কৰি ল'ব পাৰে। মই জব ৰিলেটেড ভিডিঅ' সদায় দিয়ে থাকোঁ। থেংক ইউ।